নৰজিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰৰ ঘোষণা। বিনামূলীয়া চাউলৰ সময়সীমা এতিয়া উকলিল, শীঘ্ৰেই বন্ধ হ'ব বিনামূলীয়া চাউল বিতৰণ। কেন্দ্ৰীয় চৰকাৰৰ মতে অৰ্থনৈতিকভাৱে সুস্থতাৰ দিশত ভাৰত, সেয়ে বন্ধ হ'ব মোদীৰ বিনামূলীয়া চাউল। সদ্যসমাপ্ত উপ নিৰ্বাচনত নিৰ্বাচনী প্ৰচাৰত দমফালি মাৰি ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কোৱা মোদীৰ চাউল নাপাব এতিয়াৰে পৰা ৰাইজে। চলিত মাহৰ পাছত বন্ধ হ'ব বিনামূলীয়া চাউল বিতৰণ। মুঠ 80 কোটি মানুহে লাভ কৰিছিল মোদী চৰকাৰৰ বিনামূলীয়া চাউল। প্ৰতিজন মানুহে গাই প্ৰতি লাভ কৰি আহিছিল 5 কেজিকৈ চাউল। 2020 চনৰ মাৰ্চ মাহত আৰম্ভ হৈছিল এই বিনামূলীয়া চাউলৰ আঁচনি। কভিডৰ প্ৰথম ঢৌৰ সময়তে কেন্দ্ৰীয় চৰকাৰে আৰম্ভ কৰিছিল বিনামূলীয়া চাউল বিতৰণ আঁচনি। লকডাউনৰ পৰিপ্ৰেক্ষিতত বিধ্বস্ত অৰ্থনৈতিক দুৰৱস্থাৰ পৰা ৰক্ষা কৰাৰ উদ্দেশ্যৰে কেন্দ্ৰীয় চৰকাৰে আৰম্ভ কৰিছিল বিনামূলীয়া চাউল বিতৰণ কাৰ্যসূচী। কভিড পৰিস্থিতি উন্নত হোৱালৈ চাই দৰিদ্ৰ সীমাৰেখাৰ তলৰ লোকক প্ৰদান কৰা এই আঁচনিৰ এতিয়া প্ৰয়োজন কমি আহিছে। এই নৱেম্বৰ মাহৰ পৰা বন্ধ হৈ পৰিব এই আঁচনি। বৰ্তমান এই আঁচনিৰ ম্যাদ বৃদ্ধিৰ কোনো পৰিকল্পনা নাই চৰকাৰৰ। এই কথা প্ৰকাশ কৰে কেন্দ্ৰীয় চৰকাৰৰ খাদ্য সচিব সুধাংশু পাণ্ডে। সুধাংশু পাণ্ডেৰ লগতে এই কথাও কয় যে চলিত বৰ্ষৰ নৱেম্বৰ মাহৰ শেষত PMGKY আঁচনিৰ অধীনৰ দৰিদ্ৰ সীমাৰেখাৰ তলৰ লোকক এতিয়া আৰু সহায়ৰ প্ৰয়োজন নহ'ব, কিয়নো দেশ এতিয়া অৰ্থনৈতিকভাৱে সুস্থতাৰ দিশে গতি কৰিছে। নৰজিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰৰ ঘোষণা। বিনামূলীয়া চাউলৰ সময়সীমা এতিয়া উকলিল, শীঘ্ৰেই বন্ধ হ'ব বিনামূলীয়া চাউল বিতৰণ। কেন্দ্ৰীয় চৰকাৰৰ মতে অৰ্থনৈতিকভাৱে সুস্থতাৰ দিশত ভাৰত, সেয়ে বন্ধ হ'ব মোদীৰ বিনামূলীয়া চাউল। সদ্যসমাপ্ত উপ নিৰ্বাচনত নিৰ্বাচনী প্ৰচাৰত দমফালি মাৰি ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কোৱা মোদীৰ চাউল নাপাব এতিয়াৰে পৰা ৰাইজে। চলিত মাহৰ পাছত বন্ধ হ'ব বিনামূলীয়া চাউল বিতৰণ। মুঠ 80 কোটি মানুহে লাভ কৰিছিল মোদী চৰকাৰৰ বিনামূলীয়া চাউল। প্ৰতিজন মানুহে গাই প্ৰতি লাভ কৰি আহিছিল 5 কেজিকৈ চাউল। 2020 চনৰ মাৰ্চ মাহত আৰম্ভ হৈছিল এই বিনামূলীয়া চাউলৰ আঁচনি। কভিডৰ প্ৰথম ঢৌৰ সময়তে কেন্দ্ৰীয় চৰকাৰে আৰম্ভ কৰিছিল বিনামূলীয়া চাউল বিতৰণ আঁচনি। লকডাউনৰ পৰিপ্ৰেক্ষিতত বিধ্বস্ত অৰ্থনৈতিক দুৰৱস্থাৰ পৰা ৰক্ষা কৰাৰ উদ্দেশ্যৰে কেন্দ্ৰীয় চৰকাৰে আৰম্ভ কৰিছিল বিনামূলীয়া চাউল বিতৰণ কাৰ্যসূচী। কভিড পৰিস্থিতি উন্নত হোৱালৈ চাই দৰিদ্ৰ সীমাৰেখাৰ তলৰ লোকক প্ৰদান কৰা এই আঁচনিৰ এতিয়া প্ৰয়োজন কমি আহিছে। সেয়ে নৱেম্বৰ মাহৰ পৰা বন্ধ হৈ পৰিব এই আঁচনি। বৰ্তমান এই আঁচনিৰ ম্যাদ বৃদ্ধিৰ কোনো পৰিকল্পনা নাই চৰকাৰৰ। এই কথা প্ৰকাশ কৰে কেন্দ্ৰীয় চৰকাৰৰ খাদ্য সচিব সুধাংশু পাণ্ডে। সুধাংশু পাণ্ডেৰ লগতে এই কথাও কয় যে চলিত বৰ্ষৰ নৱেম্বৰ মাহৰ শেষত PMGKY আঁচনিৰ অধীনৰ দৰিদ্ৰ সীমাৰেখাৰ তলৰ লোকক এতিয়া আৰু সহায়ৰ প্ৰয়োজন নহ'ব, কিয়নো দেশ এতিয়া অৰ্থনৈতিকভাৱে সুস্থতাৰ দিশে গতি কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, এনিটাইম 24।